Hello students, welcome back to the channel. আজিৰ এই ভিডিঅ'ত আমি ক্লাছ 10 ৰিভিজন চেপ্টাৰৰ এক্সাৰচাইজ R2 ডিছকাছ কৰিম। ইয়াত আজি আমি কুৱেশ্যন নম্বৰ 5 ডিছকাছ কৰিম। চ' কুৱেশ্যন নম্বৰ 5ত কৈছে ফাইণ্ড দ্য স্মলেষ্ট নাম্বাৰ উইথ হুইচ দ্য ফলোয়িং নাম্বাৰ্ছ আৰ টু বি ডিভাইডেড চ' ডেট দে বিকাম এ পাৰফেক্ট কিউব। ঠিক আছে, এই নাম্বাৰকেইটাৰ এটা পাৰফেক্ট কিউব নাম্বাৰ নহয়, ঠিক আছে, কিবা এটা নাম্বাৰ ডিভাইড কৰিব লাগিব, তেতিয়া এইকেইটা পাৰফেক্ট কিউব বনি যাব। চ' পাৰফেক্ট কিউব বনিব হ'লে আমি এটা জানো তাৰ প্ৰাইম ফেক্টৰ্ছখিনিৰ এটা কেনেকৈ বনিব লাগে, ট্ৰিপলেট বনিব লাগে। ট্ৰিপলেট মানে মই কৈছিলোঁ লাষ্ট ভিডিঅ'টোত TRIP, ট্ৰিপলেট মানে কি হৈছে গ্ৰুপ অফ 3 নাম্বাৰ্ছ, ঠিক আছে, 3টা নাম্বাৰৰ গ্ৰুপক ট্ৰিপলেট বুলি কেনে কওঁ। চ' এতিয়া আমি ইয়াত প্ৰাইম ফেক্টৰ কৰি চাওঁ আৰু যিবিলাক নাম্বাৰ এক্সট্ৰাকৈ থাকি যাব সেইবিলাক নাম্বাৰক আমি ডিভাইড কৰি দিলে, যিবিলাক মানে নাম্বাৰ ট্ৰিপলেট বনি নাথাকিব সেইবিলাকক ডিভাইড কৰি দিলে সেইটো এটা পাৰফেক্ট কিউব বনি যাব। ঠিক আছে, চ' আমি প্ৰাইম ফেক্টৰ কৰোঁ, ইজি কুৱেশ্যন হয়, 1 0 3 6 8। ঠিক আছে, প্ৰাইম ফেক্টৰাইজটো কৰিব পাৰিলে বাকীখিনি একদম চিম্পল হয়। চ' এইটো 2 দি ডিভাইড হ'ব চাগে, ইভেন হয়, য়েছ, 2 5 × 10, 2 1 × 2, 2 8 × 16, 2 4 × 8। ঠিক আছে, 2 2 2 × 4, again 2 5 × 10, 2 9 × 18, 2 2 × 4, again 2 1 × 2, 2 2 × 4, 2 9 × 18, 2 6 × 12, 2 6 × 12, 2 4 × 8, 2 8 × 16, 2 3 × 6, 2 2 × 4, 2 4 × 8। আচ্ছা, এইখিনিয়ে জেগা তললৈ ল'লে, ইয়াক মই অকণমান তললৈ আনো। অকণমান ৱেইট কৰা, ইয়াক মই তললৈ লৈ গৈছোঁ। এই ভাগি আহি গ'ল কিবা কিবি, এই দেৰিকৈ। আচ্ছা, ইয়াক ইৰেজ কৰি দিওঁ দিয়া, তাত চাই ল'ম পাছত। এইটো প্ৰাইম ফেক্টৰটো কমপ্লিট কৰি লওঁ। 2 1 × 2, 2 6 × 12, 2 2 × 4, 2 8 × 16, 2 1 × 2, 3 দি যাব এতিয়া, 3 2 × 6, 7 8 21, চ' 3 7 21, 3 আৰু তললৈ নিব লাগিব, ইয়াক ইৰেজে কৰি দিওঁ যা, দিগদাৰ কৰি আছিলে এইটো। অ'কে, ইৰেজ হৈ গ'ল। 3 9 × 27 and 3 3 × 9 কমপ্লিট। চ' আমি ইয়াত কি পাইছোঁ চাওঁ। আমি ইয়াত 2 পাইছোঁ, 1 2 3 4 5 6 7টা 2 পাইছোঁ। চ' আমি 7টা 2 লিখি লওঁ ইয়াত, 1 2 3 4 5 6 7, 3 কিমানটা পাইছোঁ, 1 2 3 4টা 3 পাইছোঁ, 1 2 3 4টা 3 পাইছোঁ। তো আমি ইয়াত কৰিব কি লাগিব, আমি তিনিটা গ্ৰুপ বনাব লাগিব। ঠিক আছে, আচ্ছা, এই 3টা 2 এটা গ্ৰুপ বনালে, এই 3টা 2 এটা গ্ৰুপ বনালে, এই 2 গ্ৰুপ বনাবলৈ নাই। ঠিক আছে, এইফালে তোমাৰ এই 3টা 3 এটা গ্ৰুপ বনালে, তো এই 2টোৰ লগত এই যোনটো দেখিছা এই 2টোৰ লগত গ্ৰুপ বনাবলৈ একো নাম্বাৰ নাই, আৰু এই 3টোৰ লগত গ্ৰুপ বনাবলৈ একো নাম্বাৰ নাই। ঠিক আছে, চ' আমি কৰিব কি লাগিব, আমাক কি ডিভাইড কৰিব লাগিব বুলি কৈছে নহয়, আমি 2 × 3 আমি 6 ডিভাইড কৰি দিলে এইটো এটা পাৰফেক্ট কিউব বনি যাব। ঠিক আছে, তো আমাৰ আনচাৰটো হয় এইটোৱে, আমাৰ আনচাৰটো হয় কিমান, 3 2 × 6। ঠিক আছে, কেনেকৈ লিখিব লাগিব মই দেখাই দিছোঁ, ইয়াক মই তললৈ আনি দিওঁ এতিয়া, ৰ'বা। অ'কে, ডিলিটে কৰি দিওঁ। অ'কে, ডান। এতিয়া আমি এইদৰে লিখি দিম, দ্য smallest number, SMALLEST, the smallest number with which 10368 must be divided, must be DIVIDED, must be divided to make it a perfect cube is কোনকেইটা থাকি গৈছিলে আমাৰ এক্সট্ৰাকৈ, এইটো 3 2 × 6 থাকি গৈছিলে,
সো আনসাৰটো কিমান হ'ব তোমাৰ 6 হ'ব ঠিক আছে বুজি পালে একদম সিম্পল নাম্বাৰ 2 টো কৰি চোৱা ভিডিওটো পজ কৰি কেনে নাম্বাৰটো ট্ৰাই কৰা এইটো প্ৰাইম ফেক্টৰ কৰা তাৰপিছত কি আনসাৰ হ'ব কমেণ্টত কৰি জনোৱা ওকে মেইন প্ৰাইম ফেক্টৰতে তোমাৰ আনসাৰ লুকাই থাকিব 2187 নম্বৰ ঠিকে লিখিছো নে 2187 ঠিক আছে কি ডিভাইড হ'ব 2 plus 1 3 এটা 15 3 ডিভাইড হ'ব 3 7 যা 21 3 21 হৈ গ'ল 3 2 যা 6 7 8 আকৌ 3 9 যা 27 7 29 79 3 ডিভাইড হ'ব 3 2 যা 6 3 4 যা 12 3 যা 9 আকৌ 3 8 যা 24 3 1 যা 3 3 2 যা 6 7 8 21 3 7 21 3 9 যা 27 3 3 9 কিমান 3 পাইছো আমি বহুত 1 2 3 4 5 6 7 না 3 পাইছো 1 2 3 4 5 6 7 তো আনসাৰটো কি হ'ব এই তিনটা 3 এটা ট্ৰিপলেট বনিছে এই তিনটা 3 এটা ট্ৰিপলেট বনিছে এই 3 টো এক্সট্ৰাকে থাকি গ'ল ঠিক আছে তো যোনটো এক্সট্ৰাকে থাকি যায় মই কৈছিলো হেতুৱে আনসাৰ হয় আমাৰ বুলি কেনে তো আমি লিখি দিম যে 3 এটা ডিভাইড কৰিব লাগিব বুলি কেনে ঠিক আছে এইটো মই ডিলিট কৰি দিছো প্ৰাইম ফেক্টৰটো ডিলিট কৰি দিছো আৰু আমি এই স্টেটমেন্ট লিখি দিম এই স্টেটমেন্টটো মিটৰ লৈ আনো আৰু অলপ লাইন দিও ওকে আমাক লিখিব লাগিব যে the smallest number with which number কি আছিলে 2187 must be divided to make it a perfect cube is আনসাৰটো কিমান হ'ব 3 হ'ব ঠিক আছে একদম সিম্পল আৰু দুটা আছে মই এইটো ইৰেজ কৰি কেনে লিখি দিছো থাৰ্ড নাম্বাৰটো চোৱা থাৰ্ডত আমাক দিছে 5000 ইণ্টাৰেষ্টিং নাম্বাৰ 5000 দিছে তো ইয়াক প্ৰাইম ফেক্টৰ কৰোঁ এতিয়া ঠিক আছে এইখিনি ইৰেজ কৰি দিওঁ আমাক জেগা লাগিব অলপ okay all right 5000 2 divide হ'ব 2 to the 4 2 to the 10 0 0 2 on the 2 2 to the 4 2 to the 10 0 2 6 the 12 2 to the 4 2 to the 10 625 then 5 divide হ'ব 5 on the 5 5 on the 5 10 হ'ব 5 to the 10 to the 25 5 to the 10 to the 25 again to the 25 okay তিনটা 2 পাইছো এটা দুটা তিনটা 2 পাইছো চাৰিটা 5 পাইছো এটা দুটা তিনটা চাৰিটা 5 পাইছো okay তো ইয়াত এই তিনটা 2 এটা ট্ৰিপলেট বনিছে এই তিনটা 5 এটা ট্ৰিপলেট বনিছে এটা 5 এক্সট্ৰা থাকি গৈছে তো আমাৰ কাৰেক্ট আনসাৰটো গম পাই গলে কি হ'ব আমাৰ কাৰেক্ট আনসাৰটো হ'ব 5 যোনটো অকলহে থাকি যায় হেতুৱে আমাৰ আনসাৰ ঠিক আছে সো আমি এটো কলিমানটো চেঞ্জ কৰিলে হ'ব নাম্বাৰটো কি আছিল क्या था number 5000 okay the smallest number therefore the smallest number with which 5000 must be divided to make it a perfect cube is 5 ঠিক আছে এনেকৈ লিখি দিবা okay last number টো আমি কৰিছো এতিয়া 8192 ইয়াক ইৰেজ কৰি দিম পৰাপত number 4 or last to guess number or number 5 for yes no question number 5 or last to is 8192 ঠিক আছে prime factorize কৰি চাও কি পাও 8192 prime factorize 2 4 ja 8 এতিয়া 1 to divide কৰিব নোৱাৰিম 2 দিকেনে so দুটা number ল'ব লাগিব so I have to put a 0 here 2 9 ja 18 2 6 ja 12 2 to ja 4 0 2 4 ja 8 2 ja 16 2 1 ja 2 0 2 ja 4 2 4 ja 8
2 5 are 10, 2 1 are 2, 2 are 4. 2 2 are 4, 2 5 are 10, 2 6 are 12. তাৰপাছত again 2 এটা আনিব লাগিব অলপ ৰবা just a second इसको नीचे लेके आते हैं ठीक है और नीचे लेके आते हैं अच्छा again 2 1 are 2, 2 are 4, 2 8 are 16, 2 6 are 12, 2 4 are 8, 2 3 are 6, 2 are 4, 2 1 are 2, 2 6 are 12, 2 8 are 16, 2 4 are 8, 2 2 are 4. इतना सारा 2 आ गया केटा 2 आइले 1 2 3 4 5 6 7 8 9 10 11 12 12 13 টা 2 আহিছে 13 টা 2 এটা নিকে লিখা এটা দুটা তিনটা চাৰিটা পাঁচটা 6 7 8 9 10 11 12 13 अब এটা তো কানে জায়গা নাই अच्छा हो गया मतलब जगह 13 ओके 13 तो আছে তো আমার ট্রিপলেট বানাও 18 টা 2 18 টা 2 ট্রিপলেট বনিছে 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 তো কেটা বাকি থাকিলে এটা 2 বাকি থাকি গৈছে ই ট্রিপলেট বনা নাই ইয়াৰ লগত আৰু দুটা নাই ঠিক আছে সো আনসারটো কি হ'ব গম পাই গলা 2 হ'ব হয় না 8 1 9 টুক পারফেক্ট কিউব বনাবলে 2 ৰে ডিভাইড কৰিব লাগিব ঠিক আছে নাম্বাৰটো কি আছিল 8192 smallest number which 891 is divided to make it a perfect cube is কিমান 2 because এটা 2 আমাৰ কি হৈছিল এটা 2 আমাৰ মিসিং হৈছিল ও সৰি এটা 2 আমাৰ এক্সট্ৰা হৈ গৈছিল এটো যদি আমি ডিভাইড কৰি দিও তাহলে এটো কি বনি যাব এটা পারফেক্ট কিউব বনি যাব ঠিক আছে আই হোপ এই কোশ্চেনটো কেনে কৰিব লাগে বুজি পালে একদম ইজিলি বুজি পালে সাগে মানে একো টাফ নাই ওকে ইকো ৰকেট চেঞ্জ নাই কোশ্চেন নাম্বাৰ 5 completed okay video last toleke swababe thank you if this help you then please like comment and subscribe okay see you in the next video